নমস্কাৰ সকলোকে স্বাগতম মোৰ ইউটিউব চেনেল Edu Science Schooly অসমলৈ ইতিমধ্যে যেহেতু শিক্ষা বিভাগে অসমৰ বিদ্যালয়সমূহৰ শিক্ষক আৰু ছাত্ৰ-ছাত্ৰীসকলৰ তথ্যসমূহ আপডেট কৰাৰ ব্যৱস্থা কৰিছে আৰু ইয়াৰ কাৰণে RIIMS নামৰ এটা পোৰ্টেল আৰু এটা এপ মুকলি কৰিছে যাৰ যোগেদি শিক্ষক আৰু ছাত্ৰ-ছাত্ৰীৰ ৰিয়েল টাইম এটেন্ডেন্স ট্ৰেকিং হ'ব কিন্তু এইখিনি কৰিবলৈ যাওঁতে বিদ্যালয়সমূহে শিক্ষক আৰু ছাত্ৰ-ছাত্ৰীৰ তথ্যসমূহ আপডেট কৰিব লাগিব আৰু সেই কাম আপোনালোকে কেৱল RIIMS পোৰ্টেলৰ যোগেদিহে কৰিব পাৰিব RIIMS এপত কৰিব নোৱাৰিব RIIMS এপত কেৱল আপোনালোকে শিক্ষক আৰু ছাত্ৰ-ছাত্ৰীৰ এটেন্ডেন্সৰ কামখিনিহে কৰিব পাৰিব কিন্তু তথ্যসমূহ আপডেট কৰিব লাগিব কেৱল পোৰ্টেলত আৰু ইতিমধ্যে মই মোৰ আগৰ ভিডিঅ'টোত RIIMS পোৰ্টেল আসলতে কি হয় ইয়াৰ ডেশবোৰ্ড কেনেকুৱা আৰু কোনবোৰ ডাটা কেনেকৈ আপডেট কৰিব লাগিব সেই বিষয়ে মই দেখুৱাইছিলো গতিকে যদিহে আপুনি সেই ভিডিঅ'টো চোৱা নাই তেনেহলে ওপৰৰ আই বাটনত ক্লিক কৰি সেই ভিডিঅ'টো চাই ল'ব গতিকে আজি মই এই ভিডিঅ'টোত RIIMS পোৰ্টেলৰ যোগেদি কেৱল শিক্ষকসকলৰ তথ্যসমূহ আপডেট কৰাৰ প্ৰচেছটোৰ বিষয়ে ষ্টেপ বাই ষ্টেপ দেখুৱাবলৈ চেষ্টা কৰিম ঠিক আছে গতিকে আমি এতিয়া পোৰ্টেললৈ আগবাঢ়ো RIIMS পোৰ্টেলটো খুলিবৰ কাৰণে প্ৰথমে আপোনালোকে গুগলত গৈ ওপৰত টাইপ কৰিব অসম স্পেচ SSS স্পেচ RIIMS সেইটো টাইপ কৰি এণ্টাৰ মাৰাৰ লগে লগে আপোনালোকে RIIMS নামৰ এই পোৰ্টেলটো দেখা পাব আৰু সেইটো খুলিব আৰু সেইটো খোলাৰ পাছত আপোনালোকে ইয়াতে আপোনালোকৰ স্কুলৰ ID আৰু পাছৱৰ্ড দি লগইন কৰিব পাৰিব আৰু এই RIIMS পোৰ্টেলত লগইন কৰিবৰ কাৰণে আপোনালোকৰ ইউজাৰ ID হ'ব আপোনালোকৰ বিদ্যালয়ৰ ডাইচ কোড আৰু পাছৱৰ্ড হ'ব school@123 আৰু যদিহে আপোনালোকে আপোনালোকৰ বিদ্যালয়ৰ পাছৱৰ্ড চেঞ্জ কৰিছে তেনেহলে আপোনালোকে নতুন পাছৱৰ্ডটো দিব দি লৈ আপোনালোকে এণ্টাৰ কৰিব তাৰ পিছত আপোনালোকৰ লগইন হ'ব লগইন কৰাৰ পাছত আপোনালোকে ইয়াৰ ডেশবোৰ্ড দেখিব এনে ধৰণে ইয়াতে আপোনালোকৰ দেখা পাইছে ইয়াত আমাৰ ষ্টুডেন্ট এটেন্ডেন্স আৰু ষ্টাফ এটেন্ডেন্স বিষয়ে দেখুৱাইছে কিন্তু ইয়াতে আপোনালোকে দেখিছে এটেন্ডেন্স কমপ্লিট 0% হৈ আছে অৰ্থাৎ এই তথ্যখিনি আপডেট কৰা হোৱা নাই কিন্তু এইখিনিতে এটা কথা যদি আপোনালোকে আপোনালোকৰ বিদ্যালয়ৰ পাছৱৰ্ড চেঞ্জ কৰিছে তেনেহলে ভাল কথা যদি চেঞ্জ কৰা নাই তেনেহলে আপোনালোকে পোৰ্টেলৰ যোগেদি এই পাছৱৰ্ড চেঞ্জ কৰিব নোৱাৰিব পাছৱৰ্ড চেঞ্জ কৰিবলৈ হলে RIIMS এপত গৈ তাৰ পৰাহে চেঞ্জ কৰিব পাৰিব এতিয়া আমাৰ টিচাৰসকলৰ ডাটাখিনি আপডেট কৰিবলৈ যাওঁতে আমাৰ প্ৰথম কাম হ'ব আমাৰ বিদ্যালয়ৰ প্ৰফাইল আপডেট কৰা গতিকে বিদ্যালয়ৰ প্ৰফাইল আপডেট কৰিবৰ কাৰণে প্ৰথমে আপোনালোকে ওপৰত যেটো লগইন লগ আউট অপচন আছে অৰ্থাৎ এই মানুহৰ নিচিনা যেটো পিকচাৰ দেখা পাইছে তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰিলত আপোনালোকে দেখা পাইছে প্ৰফাইল আৰু লগ আউট আপোনালোকে প্ৰফাইলত ক্লিক কৰিব আৰু প্ৰফাইল ক্লিক কৰাৰ পাছত ইয়াতে আপোনালোকৰ বিদ্যালয়ৰ প্ৰফাইলটো ওলাইছে আৰু হেতু আপোনালোকে দেখা পাইছে ইয়াত সকলো ঘৰ খালি আছে আৰু ৰঙাকৈ ষ্টাৰ মাৰ্ক আছে অৰ্থাৎ এখিনি মেন্ডেটৰি হয় আমি এখিনি তথ্য ইয়াত দিবই লাগিব কিন্তু তাৰ পিছতে আমি এখিনি সেভ কৰিব পাৰিম গতিকে বৰ্তমান মই যিখন বিদ্যালয় ইয়াত খুলিছো সেই বিদ্যালয়ৰ প্ৰফাইলটো মই আপডেট নকৰো কাৰণ মোৰ লগত সকলোখিনি তথ্য মজুত নাই আপোনালোকে নিজৰ বিদ্যালয়ৰ তথ্যখিনি ইয়াতে দি লৈ আপোনালোকে তলৰ সেভ চেঞ্জেছ অপচনটো ক্লিক কৰিব তেতিয়া আপোনালোকৰ বিদ্যালয়ৰ প্ৰফাইলটো সাকসেসফুলি আপডেট হ'ব ইয়াৰ পিছত আপুনি কৰিব লাগিব শিক্ষকসকলৰ ডাটা এন্ট্ৰি এটা টিচাৰ ডাটা এন্ট্ৰি কৰাৰ আগতে আপুনি প্ৰথমে আপোনাৰ মোবাইলটো পোৰ্ট্ৰেইট মোডৰ পৰা ল্যান্ডস্কেপ মোডত কৰি লওক অৰ্থাৎ যদি আপোনাৰ মোবাইলটোৰ স্ক্ৰিন ৰোটেশন অফ হৈ আছে তেনেহলে স্ক্ৰিন ৰোটেশন অন কৰি মোবাইলটো পঠালি কৰি লওক তেতিয়া আপোনাৰ কামখিনি কৰিবলৈ সুবিধা হ'ব এতিয়া টিচাৰ্ছ ডাটা এড কৰিবৰ কাৰণে প্ৰথমে আপুনি ওপৰত থকা এই তিন লাইনৰ অপচনটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি দেখিব ডেশবোৰ্ড স্কুল মেনেজমেন্ট টিচাৰ এণ্ড ষ্টাফ ষ্টুডেন্ট মেনেজমেন্ট এটেন্ডেন্স মেনেজমেন্ট ইভেন্ট এণ্ড কেম্পছ এণ্ড ৰিপৰ্টছ যেহেতু আমি টিচাৰ ডাটা এন্ট্ৰি কৰিম গতিকে আমি যাব লাগিব টিচাৰ এণ্ড ষ্টাফ অপচনত টিচাৰ এণ্ড ষ্টাফ অপচনত আপোনালোকে দেখা পাইছে টিচাৰ এণ্ড ষ্টাফ লিষ্টিং আৰু টিচাৰ এণ্ড ষ্টাফ ৰেজিষ্ট্ৰেশ্যন এইখিনিতে এটা কথা হয়তো আপোনাৰ বিদ্যালয়ত কোনো নতুন শিক্ষক আহিছে কিন্তু সেই বুলি আপুনি টিচাৰ এণ্ড ষ্টাফ ৰেজিষ্ট্ৰেশ্যনত গৈ তেওঁৰ তথ্যখিনি তাত দি দিবলৈ চেষ্টা নকৰিব প্ৰথমে আপুনি ওপৰত যেটো টিচাৰ এণ্ড ষ্টাফ লিষ্টিং আছে তাতে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি চেক কৰি চাব যে তেখেতৰ নামটো আপোনালোকৰ বিদ্যালয়ত আছে নেকি
এতিয়া ক্লিক কৰাৰ পিছত মই তললৈ আহিলোঁ আহি দেখিলোঁ ইয়াতে আমাৰ 5জন শিক্ষকৰ নাম দেখুৱাইছে এতিয়া আপুনি আপোনালোকৰ শিক্ষকসকলৰ লিষ্টখন ইয়াতে পাই গৈছে আৰু পোৱাৰ পাছত আপোনালোকৰ ইয়াতে আপুনি দেখিছে প্ৰথমে আছে ষ্টাফ নেম ষ্টাফ টাইপ জেণ্ডাৰ ফুল ডিটেইলছ একশ্যন এতিয়া প্ৰথমে যদি আপুনি কোনো শিক্ষকৰ ডাটাখিনি চাব বিচাৰিছে তেনেহ'লে আপুনি ভিউ অপশ্যনত ক্লিক কৰিব তেতিয়া আপুনি শিক্ষকজনৰ সকলোখিনি ডাটা তাতে দেখা পাব কিন্তু তাত আপুনি একো এডিট কৰিব নোৱাৰিব এডিট কৰিবলৈ হ'লে অৰ্থাৎ যদি আপোনাৰ কোনো তথ্য ভুল আছিলে আপুনি যদি শুদ্ধ কৰিব বিচাৰিছে তেনেহ'লে আপুনি সিলেক্ট একশ্যন এই টেবটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ এডিট এনকুৱাৰী আৰু ট্ৰান্সফাৰ তিনিটা অপশ্যন আছে গতিকে আপুনি ক্লিক কৰিব এডিট অপশ্যনত এই এডিট টেবটোত ক্লিক কৰাৰ লগে লগে শিক্ষকজনৰ সমস্ত তথ্য ইয়াত আহি গৈছে আপুনি দেখা পাইছে ওপৰত আছে ষ্টাফ ৰেজিষ্ট্ৰেশ্যন আৰু তাৰ পাছতে আছে পাৰ্চনেল ডিটেইলছ আৰু পাৰ্চনেল ডিটেইলছত যিখিনি তথ্য আছে সেই তথ্যখিনি আপোনালোকে চেক কৰি চাব আৰু যদি শুদ্ধ আছে তেনেহ'লে আপোনালোকে নেক্সট কৰিব আৰু যদি শুদ্ধ হৈ থকা নাই তেনেহ'লে তাতে আপুনি নতুনকৈ তথ্যখিনি দি দিব গতিকে আপোনালোকে আপোনালোকৰ আধাৰ কাৰ্ড মোবাইল নম্বৰ আৰু ইমেইল এড্ৰেছ সেই সকলোখিনি চেক কৰি লৈ আপোনালোকে ইয়াতে এণ্ট্ৰি কৰিব এণ্ট্ৰি কৰাৰ পাছত নেক্সট কৰিব আৰু নেক্সট কৰাৰ লগে লগে আপোনাৰ ইয়াত গ্ৰীণ কালাৰত ছেভড ছাকচেছফুলি বুলি এটা মেছেজ আহিব আৰু তাৰ পাছতে আপোনাৰ নেক্সট পৰ্যায়লৈ যাব অৰ্থাৎ আপোনাৰ ইয়াৰ পিছত পাৰ্চনেল ডিটেইলছৰ পাছত আছে আদাৰ ডিটেইলছ গতিকে আদাৰ ডিটেইলছত গুচি যাব কিন্তু আপুনি যদি তথ্যখিনি ইয়াত ছেভ নকৰে বা নেক্সট নকৰে তেনেহ'লে আপুনি আদাৰ ডিটেইলছত ক্লিক কৰিলেও আপুনি তথ্যখিনি চাব পাৰিব আৰু ইয়াত তথ্যখিনি চোৱাৰ পাছত আপুনি চেক কৰি চাব তথ্যখিনি ঠিকেই আছে নে নাই যদি কিবা এডিট কৰিবলগীয়া আছে আপুনি এডিট কৰিব এডিট কৰাৰ পাছত আপুনি নেক্সট অপশ্যনলৈ যাব ঠিক তেনেকৈ আহিব একাডেমিক এণ্ড প্ৰফেশ্যনেল কোৱালিফিকেশ্যনছ আৰু সেই তথ্যখিনি আপোনাৰ ইয়াত এড কৰিবৰ কাৰণে আপোনাৰ ওপৰত আপুনি দেখিছে এটা এড বাটন আছে আপোনালোকে দেখিছে এড বাটনটো যদি ক্লিক কৰে তেনেহ'লে আপুনি তাতে নতুনকৈ আপোনাৰ একাডেমিক কোৱালিফিকেশ্যনৰ তথ্যখিনি ইয়াত দিব পাৰিব কিন্তু ইয়াত দেখুওৱা এই শিক্ষকগৰাকীৰ একাডেমিক আৰু প্ৰফেশ্যনেল কোৱালিফিকেশ্যনছ সেই ঘৰটো খালী হৈ আছে কিন্তু হয়তো আপোনাৰ প্ৰফাইলটো হয়তো সেই ঘৰটো ফিল আপ হৈ থাকিব পাৰে আৰু ফিল আপ হৈ থাকিলেও তাত আপোনাৰ হয়তো এডিট কৰিবলগীয়া থাকিব পাৰে আৰু যদি নাই তেনেহ'লে ভাল কথা আৰু যদি আপুনি ইতিমধ্যে যোৱা 2-3 বছৰত অন্য কোনো কোৰ্চ কৰিছে একাডেমিক কোৰ্চ হয়তো আপোনাৰ মাষ্টাৰ ডিগ্ৰী নাছিলে আপুনি মাষ্টাৰ ডিগ্ৰী কৰিছে তেনেহ'লে আপুনি সেই তথ্যখিনি এড কৰিবৰ কাৰণে কোৱালিফিকেশ্যনছৰ কাষত যিটো এড বাটন আছে তাত ক্লিক কৰিব ক্লিক কৰিলে ইয়াতে আপুনি সমস্ত তথ্যখিনি দি দিব দি দিয়াৰ পাছত আপুনি ছেভ কৰিব ছেভ কৰাৰ পাছত আপোনাৰ তথ্যখিনি আপডেট হ'ব তাৰপাছত আহিব আপোনাৰ প্ৰফেশ্যনেল কোৱালিফিকেশ্যন চ' প্ৰফেশ্যনেল কোৱালিফিকেশ্যনৰ অপশ্যনত গৈ আপুনি তাতো আপোনাৰ যদি আপোনাৰ তথ্যখিনি আছে তেনেহ'লে ভাল কথা আৰু যদি নাই তেনেহ'লে আপুনি এড কৰিব কিন্তু এইখিনিতে এটা কথা এতিয়া যিহেতু এই শিক্ষকগৰাকীৰ একাডেমিক আৰু প্ৰফেশ্যনেল কোৱালিফিকেশ্যন এই ঘৰকেইটা খালী হৈ আছে অৰ্থাৎ ইয়াৰ কোনো ডাটা নাই কিন্তু যদিহে আপোনাৰ একাডেমিক আৰু প্ৰফেশ্যনেল কোৱালিফিকেশ্যন ঘৰটোত তথ্য থাকে আৰু তাত যদি আপুনি কিবা এডিট কৰিবলগীয়া থাকে হয়তো আপোনাৰ কিবা পাৰ্চেণ্টেজ ভুল হৈ আছিলে বা হয়তো কিবা আপোনাৰ ইউনিভাৰ্চিটিৰ নাম ভুল হৈ আছিলে সেইটো যদি আপুনি এডিট কৰিবলগীয়া হয় তেনেহ'লে সেইটো কেনেধৰণে কৰিব সেইটো দেখুৱাবৰ কাৰণে মই এই বিদ্যালয়ৰে অন্য এগৰাকী শিক্ষকৰ তথ্য লৈ লৈছোঁ আৰু ইয়াতে মই এই 3 নম্বৰ শিক্ষকগৰাকীৰ তথ্যটো চেক কৰি চাওঁ আমি চিলেক্ট একশ্যনত যাম এডিটত যাম আৰু তাৰপিছতে আমি একাডেমিক এণ্ড প্ৰফেশ্যনেল কোৱালিফিকেশ্যনছত চিলেক্ট কৰিম আৰু ইয়াতে তেখেতৰ যিখিনি তথ্য আছে তাত হয়তো আমাৰ হায়াৰ ছেকেণ্ডেৰীত 60.4 আছে যদি আমি সেইটো চেঞ্জ কৰিবলগীয়া থাকে তেনেহ'লে আমি কি কৰিম আমি ইয়াৰে যিটো আই বাটন আছে আপুনি দেখিছে এটা ডিলিট অপশ্যন আছে আৰু তাৰ ওপৰত এটা গ্ৰীণ কালাৰ আই বাটন আছে আপুনি সেই আই বাটনটো ক্লিক কৰিব আৰু তাতে আপোনাৰ এইখিনি এডিট কৰাৰ এটা অপশ্যন পাব আৰু ইয়াতে আপুনি যিখিনি আপোনাৰ শুদ্ধ কৰিবলগীয়া থাকে সেই তথ্যখিনি আপুনি ইয়াতে ফিল আপ কৰিব কৰাৰ পাছত আপুনি ছেভ কৰিব ছেভ কৰিলে আপোনাৰ তেখেতৰ তথ্যখিনি আপডেট হ'ব এতিয়া মই কেঞ্চেল কৰি দিছোঁ ইয়াৰ পাছত আপুনি নেক্সট অপশ্যন আছে ছাবজেক্ট এণ্ড কম্পিউটাৰ নলেজ চ' সেইখিনি আপুনি ক্লিক কৰিব আৰু তেওঁ কেতিয়ালৈকে কি ছাবজেক্ট পঢ়িছিলে আৰু কিমান তেওঁ কম্পিউটাৰ নলেজ আছে সেইখিনিৰ ওপৰত তথ্যখিনি আপুনি দিবলৈ জানিব আৰু তাৰপিছত আহিব আপোনাৰ অফিচ ডিটেইলছ ক্লিক কৰাৰ লগে লগে তাতে আপুনি দেখিবলৈ পাব তেখেতৰ তেওঁ কি শিক্ষকৰ ওপৰত আছে হয়তো তেওঁ বৰ্তমান হেড টিচাৰ হৈছে কিন্তু আগতে তেওঁ এছিষ্টেণ্ট টিচাৰ আছিলে তেনেহ'লে সেই তথ্যটো আপুনি ইয়াতে গৈ আপডেট কৰিব পাৰিব ইয়াত আপোনালোকে দেখা পাইছে নেচাৰ অফ এপইণ্টমেণ্ট আৰু ইয়াত সকলোখিনি তথ্য আপোনালোকে এইখিনি তথ্য চালে নিশ্চয় বুজি পাব ইয়াত নুবুজিবলগীয়া কোনো কথা নাই ডেট অফ জইনিং আছে আপোনাৰ ডেট অফ জইনিং এতিয়া প্ৰেজেণ্ট পোষ্ট আছে এনেদৰে এইখিনি কৰাৰ পাছত আপোনাৰ
নেক্সট অপশ্যনত যাব নেক্সট অপশ্যন ক্লিক কৰাৰ লগে লগে আপোনাৰ পৰৱৰ্তী পৰ্যায়লৈ গুচি যাব ইয়াৰ পিছত আহিব আপোনাৰ অফিচিয়েল একাউণ্ট ডিটেইলছ ক্লিক কৰাৰ লগে লগে আপুনি কোন বেংকৰ পৰা দৰমহা লয় আৰু আপুনি চেকত লয় নে আপোনাৰ ইচিএছ মাধ্যমত লয় সেই সকলোখিনি তথ্য লগতে আপোনাৰ ট্ৰেজাৰী নেম আৰু সাব ট্ৰেজাৰী নেম সেই সকলোখিনি তথ্য আপুনি ইয়াত দিব পাৰিব আৰু তাৰ পিছত আহিব প্ৰফেচনেল এক্সপেৰিয়েন্স সো এইখিনিতে এটা কথা প্ৰফেচনেল এক্সপেৰিয়েন্স বুলি কওঁতে ইয়াত নো ডাটা ফাউণ্ড দেখুৱাইছে আপুনি ডাটাটো এড কৰিব তাৰ কাৰণে এই অপশ্যনত ক্লিক কৰিব ক্লিক কৰিলে আপুনি স্কুল ডাইচ কোড দিব স্কুল নেম এইখিনি দিয়াৰ পাছত ইয়াত এটা গুৰুত্বপূৰ্ণ কথা হ'ল কি ইয়াত আছে আপোনাৰ ষ্টাৰ্ট ডেট আৰু এণ্ড ডেট ষ্টাৰ্ট ডেট আপুনি ক্লিক কৰাৰ লগে লগে আপুনি আপোনাৰ যিটো জয়নিং ডেট অৰ্থাৎ আপুনি শিক্ষক ৰূপত আপুনি যিদিনা জইন কৰিছে সেই ডেটটো দিব কিন্তু ইয়াত যিটো এণ্ড ডেট আছে এণ্ড ডেটটো আপুনি যিদিনা আপুনি সেই তথ্যখিনি আপডেট কৰিছে সেই দিনটোকে আপুনি এণ্ড ডেট হিচাপে সিলেক্ট কৰি ল'ব এইখিনি কৰাৰ পাছত আপোনাৰ সকলোখিনি হৈ গৈছে তাৰপিছত যদি আপোনাৰ কিবা এচিভমেণ্ট আছে তেনেহ'লে আপুনি এচিভমেণ্ট ইয়াত টাইপ কৰি দিব পাৰিব আৰু এই সকলোখিনি কৰাৰ পাছত আপুনি সেভ কৰিব লাগিব এইখিনি কৰাৰ পাছত এজন শিক্ষকৰ সকলোখিনি তথ্য আপডেট হ'ব আৰু আপডেট হোৱাৰ পাছত আপুনি পুনৰ উভতি আহিব ষ্টাফ লিষ্টিঙলৈ আৰু তাৰ কাৰণে আপুনি ওপৰত থকা এই ষ্টাফ ৰেজিষ্ট্ৰেশ্যনৰ কাষত থকা কাৰ চিনডাল চুই দিব আৰু চুই দিয়াৰ পিছত আপুনি পুনৰ ষ্টাফ লিষ্টিঙলৈ উভতি আহিলে আৰু এতিয়া যদি আপোনাৰ কোনো শিক্ষকৰ নাম এই লিষ্টত নাছিলে তেনেহ'লে আপুনি ওপৰত থকা এই এড ষ্টাফ অপশ্যনত চুই দিব আৰু চুই দিয়াৰ পাছতে আপোনাৰ ইয়াতে আপুনি সকলোখিনি তথ্য আগৰ দৰে দিব পাৰিব আৰু দিয়াৰ পাছত একেবাৰে শেষত আপুনি ছেভ কৰিব তেতিয়া আপোনাৰ সেইগৰাকী শিক্ষকৰ নামো আপোনাৰ এই লিষ্টত আহি যাব মই এতিয়া পুনৰ মোৰ মোবাইলটো লেণ্ডস্কেপ মোডৰ পৰা মই পোৰ্ট্ৰেইট মোডলৈ আনি লৈছোঁ আপোনালোকক দেখুৱাবৰ সুবিধাৰ কাৰণে ঠিক আছে আৰু এই সকলোখিনি তথ্য আপডেট কৰাৰ পাছত আপুনি কোনো ডাটা ফ্ৰিজ নকৰিব এনেধৰণে আপুনি আপোনাৰ বিদ্যালয়ৰ সকলো শিক্ষকৰ তথ্য আপডেট কৰিব আৰু আপডেট কৰাৰ পাছত ঠিক একেধৰণে আপুনি ষ্টুডেণ্টৰ তথ্যও আপুনি আপডেট কৰিব পাৰিব আৰু সেই বিষয়ে মই মোৰ নেক্সট ভিডিঅ'বিলাকত দেখুৱাবলৈ চেষ্টা কৰিম আশা কৰোঁ আপুনি শিক্ষকসকলৰ তথ্য এণ্ট্ৰি কৰাৰ ষ্টেপছখিনি আপুনি ইয়াতে বুজিব পাৰিছে যদি আপোনাৰ কিবা খেলিমেলি আছে তেনেহ'লে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি মোক নিশ্চয় জনাব পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম ধন্যবাদ